আৰু গাইস বাহৰ কিবা বস্তু বনাব লাগে যদি মক কমেন্ট কৰি জনাবা মই বনাই দেখাম আপোনালোক এটো আমাৰ বাহৰ টেবুল আপোনালোক চাও পাৰে এক বছৰ মান হল বনাইকিনি মই নিজে বনাইছিলোঁ আৰু এটো তামোল গছৰ হয় সম্পূৰ্ণ তামোল গছৰ কিগিলা চাও পাৰিব আপোনালোক গোটেই তামোল গছৰ এটো বাহৰ হয় বাহৰ আৰু তামোল গছ একেলগে মিক্স কৰি কিনে এনেকৈ বনোৱা হৈছে আৰু এটো এনে সিম্পল আৰু বহিবৰ কাৰণে এনেকৈ বনাইছিলোঁ আৰু এইটো হিয় তামোল গছৰ হয় আৰু মোৰ মোবাইল ট্ৰাইপডটো চাব পাৰিব আপোনালোকৰ নিজে বনাইছিলোঁ এইগিলা চাওঁ বহুত কষ্ট কৰি বনাইছিলোঁ মই নিজে এইগিলা মোটামুটি দুইদিনমান লাগিছে বনাওঁতে কষ্ট আছে বহুত এইগিলা বনাব আৰু নতুন নতুন কিবা বস্তু লাগে যদি আপোনালোকক কমেণ্ট কৰি জনাব পাৰিব আৰু মই নতুন নতুন বস্তু দেখাবলৈ বনাব এনে চেষ্টা কৰিম চাওক এইটো ইয়ো বনাম এই ঘৰৰ দৰ্জা আছা তামোল গছৰ বস্তুগিলা বহুত লাষ্টিং কৰে আপোনালোকে চাব পাৰিব মোটামুটি 10-15 বছৰ আৰামছে যায় নাই বহুত এইগিলা 2 বছৰমান হ'ল বনাই কিনে মই নিজে বনাইছিলোঁ আপোনালোক এইটো ভিডিঅ' দিছিলোঁ মই আপলোড কৰিছিলোঁ তাৰপিছত কপিৰাইট হৈছিল এইটো কাৰণে মই ডিলিট কৰিব লগা হৈছে এলা ভিডিঅ' আছে এইগিলা চাব পাৰিব আপোনালোকৰ চেক কৰি কিনে আৰু ইয়াত এটা আছে তামোল গছৰ চোপা আপোনালোকে চাব পাৰিব চা ডিজাইনটো কেনে লাগিছে ভাল লাগিলে কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰিব আৰু নতুন নতুন ভিডিঅ' আহিলে আপোনালোকক পাই যাব মজা আয়া और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता हूँ।